হাই ৱেলকাম টু মাই চেনেল জ্ঞান প্ৰকাশ আসাম। যদি আপুনি বি এড এণ্ট্ৰেঞ্চৰ কাৰণে প্ৰিপাৰেশ্যন কৰি আছে, বি এডৰ লগতে পি জি এণ্ট্ৰেঞ্চ দিম বুলি ভাবিছে, পি জি মানে এম এছ চি এম এ এম কম, তেনেহ'লে আপোনাৰ কাৰণে ভাল হ'ব। 2022 চনৰ প্ৰথমটো বি এড এণ্ট্ৰেঞ্চ বা পি জি এণ্ট্ৰেঞ্চৰ নটিফিকেশ্যন আহিছে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ পৰা। এটা ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ অফিচিয়েল নটিফিকেশ্যনটো আপোনালোকে চাব পাৰে ইয়াতে। অ'কে, আৰু এটা কাম কৰিব, আপোনাৰ বহুতো লোকে আপোনালোকে বহুতো কি কৰে যে এখন ইউনিভাৰ্চিটি বি এড এণ্ট্ৰেঞ্চৰ কাৰণে ফৰ্ম ফিল আপ কৰে, যাৰ কাৰণে বহুতৰ এইটো মানে যোৱা বছৰ এনেকুৱা হৈছিলে যে মানে বহুতে যাৰ এবছৰ বহিবলগীয়া হৈছে। চ' সেইকাৰণে আপোনালোকে এই যিটো কামটো নকৰিব, যাতে এখন ইউনিভাৰ্চিটিত মানে এণ্ট্ৰেঞ্চৰ কাৰণে আমি দিছোঁ, যেনেকুৱা গুৱাহাটী ইউনিভাৰ্চিটিৰ কাৰণে বহুতে দিয়ে, তাৰপিছত আৰু বাকী ক'তো নিদিয়ে, যাৰ কাৰণে কেতিয়াবা কেতিয়াবা নাপায়। বা কিছুমানে বৰদলনী ইউনিভাৰ্চিটি এপ্লাই কৰিছে, যাৰ কাৰণে গুৱাহাটী ইউনিভাৰ্চিটি নিদিয়াৰ কাৰণে সি এবছৰ বহি থাকিবলগীয়া হৈছে। চ' সেইকাৰণে আপোনালোকে অসমৰ বিভিন্ন ইউনিভাৰ্চিটি বি এড এণ্ট্ৰেঞ্চৰ কাৰণে কমচে কম 2 বা 3 ইউনিভাৰ্চিটিত এপ্লাই কৰিব, ঠিক আছে। চ' এতিয়া হৈছে যিহেতু বি এড এণ্ট্ৰেঞ্চ হ'ব, চ' এতিয়া আপোনালোকৰ হাতত এমাহমান সময় আছে, আৰু এই এমাহ সময় যদি আপোনালোকে ভালকৈ প্ৰিপেৰেশ্যন কৰে তেনেহ'লে পাই যাব, ঠিক আছে। চ' ইয়াৰ কাৰণে আপোনালোকে পঢ়িব লাগিব কি, যেনেকুৱা ৰিজনিং, ইংলিছ, লজিকেল, যেতিয়া ৰিজনিং ক'লোঁ, অ'কে, লজিকেল ৰিজনিং ইয়াৰ ভিতৰতে পৰে, তাৰপিছত ইংলিছ, মেথছ, এনেকুৱা ধৰণৰ কুৱেশ্যনছবিলাক আহে। চ' ইয়াৰ কাৰণে আমাৰ এখন গাইডবুক আছে, এই গাইডবুকখনত মানে কুৱেশ্যনছ পেপাৰবিলাক বহুত ইম্পৰ্টেণ্ট হয়, চব প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যনছ পেপাৰ ইম্পৰ্টেণ্ট কুৱেশ্যনবিলাক ইয়াতে দিয়া হৈছে। তাৰ উপৰিও আপুনি যিহেতু স্পেচিয়েলি বি এড এণ্ট্ৰেঞ্চৰ কাৰণে যিটো প্ৰিপেৰেশ্যন কৰিছে, এইটো হৈছে আমাৰ ডিব্ৰুগড় ইউনিভাৰ্চিটি। চ' সেইকাৰণে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ কুৱেশ্যন পেপাৰ পাৰে আৰু বেছি ভাল হয়। চ' ডিব্ৰুগড় ইউনিভাৰ্চিটি কুৱেশ্যনছ পেপাৰ ইয়াতে ইবুকখনত অন্তৰ্ভুক্ত কৰা আছে। যদি এতিয়ালৈকে অন্তৰ্ভুক্ত হোৱা নাই, তেনেহ'লে মোক ডাইৰেক্টলি হোৱাটছএপত মেছেজ কৰিব, মই আপোনাক ইবুকৰ লগতে গোটেইকেইখন যিটো মানে প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰ আছে মোৰ লগত 3-4 বা 5 মান, তো গোটেইকেইখন আপোনালোকক দি দিম, ঠিক আছে। চ' এইটো টেনশ্যন কৰিব নালাগে, একদম খুব সুন্দৰভাৱে প্ৰিপেৰেশ্যন কৰিব পাৰিব আপুনি। চ' এতিয়া আমি যিখন নটিছ আছে, চ' নটিছত কি কৈছে বা কি লিখা আছে ইয়াতে চাওঁ। ইয়াতে ইনফৰমেশ্যনছত লিখা আছে, ইট ইজ হেয়াৰ বাই নটিফাই টু অল কনচাৰ্ণ ডেট দ্য ডিব্ৰুগড় ইউনিভাৰ্চিটি যে পষ্ট গ্ৰেজুৱেট এণ্ট্ৰেঞ্চ টেষ্ট, এনেকুৱা কৈছে যে পষ্ট গ্ৰেজুৱেট আৰু যিটো বি এড এণ্ট্ৰেঞ্চ টেষ্ট হ'ব 2022 চনত, সেইটো তাৰিখটো ইয়াতে কোৱা হৈছে। চাওক, ইয়াতে আপোনালোকে বি এডৰ যিটো মানে পি জি এণ্ট্ৰেঞ্চ হ'ব, সেইটো 6-7 আগষ্টত হ'ব, আৰু যিটো বি এড এণ্ট্ৰেঞ্চৰ টেষ্ট হ'ব, সেইটো আপোনাৰ 10 অগষ্টত হ'ব 2020, ঠিক আছে। আৰু ইয়াৰ যিটো ফৰ্ম ফিল আপ, কেনেকৈ ফৰ্ম ফিল আপ কৰিব লাগিব, আমি কোনটো মানে কি দিব লাগিব ইয়াতে, চ' এই প্ৰচেছটো এতিয়ালৈকে তেওঁলোকে অপেন কৰা নাই, কিন্তু এক্সামৰ ডেটটো ঘোষণা কৰি দিছে, ঠিক আছে। চ' যেতিয়া আপোনাৰ অনলাইন প্ৰচেছটো আৰম্ভ হ'ব, তেতিয়া আপোনাৰ কাৰণে এটা স্পেচিয়েল ভিডিঅ' বনাই দেখুৱাই দিম কেনেকৈ মানে এপ্লাই কৰিব লাগে। চ' ইয়াতে তলত লিখা আছে ডিটেইল এডমিনিষ্ট্ৰেশ্যন ইজ এডমিশ্যন যিটো নটিছ এলং উইথ দ্য ৰিলেভেণ্ট ইনফৰমেশ্যনছ এণ্ড ইনষ্ট্ৰাকশ্যনছ ফৰ অনলাইন এপ্লিকেশ্যন শ্বেল বি নটিফাই বাই দ্য ইউনিভাৰ্চিটি, যে কোন তাৰিখত 10 জুন তাৰিখত এইটো নটিফাই কৰা হ'ব কেনেকৈ ফৰ্ম ফিল আপ কৰিব লাগিব, ঠিক আছে। চ' এই ভিডিঅ'টি আপোনালোকে বন্ধু বান্ধৱৰ লগত শ্বেয়াৰ কৰি দিয়ক, কাৰণ বহুতে নাজানে। চ' সেইকাৰণে আমি যাৰ কাৰণে বহুতে কি হয় পিছত মোক মানে বহুতে কমেণ্ট কৰে বা পাৰ্চনেলি মেছেজ কৰে যে এইখন ইউনিভাৰ্চিটিৰ এণ্ট্ৰেঞ্চ কেতিয়া হ'ব। চ' এইটো মানে এণ্ট্ৰেঞ্চ হোৱাৰ পিছত যদি আপোনালোকে এইটো মানে শ্বেয়াৰ কৰে বা ভিডিঅ' চাই, তেনেহ'লে তাৰ কোনো লাভ নাই। চ' সেইকাৰণে আপুনি যিমান পাৰে ফ্ৰেণ্ডছসকলক জনাই দিব, যাতে শ্বেয়াৰ কৰিলে তেওঁলোকৰ লাভ হয়, ঠিক আছে। আৰু মানে প্ৰিপেৰেশ্যনৰ কাৰণে এতিয়াৰ পৰা ভালকৈ প্ৰিপেৰেশ্যন কৰক, কাৰণ আজিকালি বহুত কম্পিটিশ্যন হয়, আৰু এই কম্পিটিশ্যনৰ সময়ত, কাৰণ বি এড এতিয়া কম্পালচৰি হৈছে, চ' সেইকাৰণে বি এডৰ কাৰণে কিন্তু বহুত কম্পিটিশ্যন হয়, যাৰ কাৰণে আপুনি বেছিকৈ হাৰ্ডৱৰ্ক কৰিব লাগিব, আৰু হাৰ্ডৱৰ্ক কৰিলেই নহ'ব, কোনখিনি পঢ়িব লাগিব বা কোন ছাবজেক্ট পঢ়িব লাগিব সেইখিনি আপুনি জানিব লাগিব, যাৰ কাৰণে আপুনি এটা আইডিয়া এটা থাকিব লাগিব, আৰু এই আইডিয়াখনো কিন্তু আমাৰ এই বুকখনো পাই যাব, বা বেলেগ বেলেগ মানে কি যদি বুকছ আছে সেইটোও পঢ়িব পাৰে। মই এনেকুৱা কোৱা নাই যে আপুনি এই বুকছবিলাক পঢ়িব নালাগে, কিন্তু মোৰ বুকছৰ পৰা স্পেচিয়েলি আইডিয়া পাই যাব, তাৰ লগতে প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনছ পেপাৰ কোনটো মই আপোনাক ডাইৰেক্টলি চেণ্ড কৰি দিম, অ'কে। চ' এইটো নিশ্চিত থাকক আৰু এই বুকখন লওঁতে যদি আপোনাৰ কোনো অসুবিধা হয়, মোক ডাইৰেক্টলি হোৱাটছএপত মেছেজ কৰিব, মই আপোনাক যিমান সম্ভৱ মই আপোনাক সহায় কৰিবলৈ চেষ্টা কৰিম, ঠিক আছে। চ' ভিডিঅ'টো সম্পূৰ্ণ কৈছাৰ বাবে বহুত বহুত ধন্যবাদ।